ৰাজ্যত এতিয়া বন ধ্বংসৰ যেন প্ৰতিযোগিতাহে চলিছে। বন মাফিয়াৰ কবলত পৰি ক্ৰমাৎ ধ্বংস হ'বলৈ ধৰিছে ৰাজ্যৰ বনাঞ্চল। ডুমডুমাত বন বিভাগে জব্দ কৰিলে বৃহৎ পৰিমাণৰ চোৰাং কাঠ। দুখন ডিআই গাড়ীত অৰুণাচলৰ পৰা ডিৰাক ফিলবাৰী হৈ তিনিচুকীয়ালৈ লৈ যোৱা হৈছিল এই চোৰাং কাঠসমূহ। আচৰিত ধৰণে পুৱাৰ ভাগত কেইবাখনো আৰক্ষী থানা পাৰ কৰি আহিছিল এই গাড়ী দুখনে, কিন্তু কোনো এখন থানাই ৰখোৱা নাছিল এই গাড়ী দুখন। বাইপাছ হৈ গৈছে নেকি? কেনেকা মানে আপুনি কেনেকা দিলো বাড়ি পালে? মানে ক'ত সোমালে? খেৰজানৰ পৰা ফিলবাৰী সোমাই ক'ত গৈছিলে? তিনিচুকীয়া গৈছিল। এইফালে ভিতৰৰ ৰাস্তা দি কিনি যাব লৈছে গাড়ীক মালিক, কি কয় কাঠখিনি কাৰ আছে মালিকৰ নামটো? মালিকজন নামটো মই নাজানো, এইটো মহিটো নামে জানো। মহিটো কি নাম? মহিটো বাবা। বাবা কি? বাবা ক'ৰ হয় তেখেত?